সংহত উপায়ুক্তৰ কাৰ্যালয় নিৰ্মাণ কৰিছোঁ। এই 12খন জিলাতে আমি এনেকুৱা ধৰণে ডিজাইন কৰিছোঁ যে ফাৰ্ষ্ট ব্লকটোত ডিচি আৰু ডিচিৰ লগত সংলগ্ন কাৰ্যালয়সমূহ থাকিব আৰু ছেকেণ্ড ব্লক আমি আৰু এটা বনাম য'ত এডুকেশ্যন হেল্থ সেই অফিচবিলাক থাকিব। 12খন জিলাতে আমাৰ প্ৰগতি বিভিন্ন ধৰণৰ। আজি মই গুৱাহাটীৰ ৰূপনগৰত য'ত নেকি কামৰূপ মহানগৰ জিলাৰ ডিচি অফিচ আহিব তাৰ অগ্ৰগতিৰ বুজ ল'ব আহিছিলোঁ। মই আশা কৰোঁ যে এই ভৱনটো এই বছৰৰ শেষৰ ফালে আমি নিৰ্মাণ সম্পূৰ্ণ কৰিব পাৰিম আৰু তেতিয়া লগে লগে বৰ্তমান হেঙেৰাবাৰীৰ পৰা আমাৰ জিলা আয়ুক্তৰ কাৰ্যালয়টো ইয়ালৈকে আহিব পাৰিব আৰু হেঙেৰাবাৰীত আমি যি আমাৰ দিছপুৰ উপজিলা আমি যি গঠন কৰিম সেই উপজিলাই হেঙেৰাবাৰীৰ বৰ্তমানৰ কাৰ্যালয়ৰ পৰা কাম চলাই থাকিব পাৰিব। আজি মই অগ্ৰগতিৰ মূলতঃ বুজ ল'ব আহিলোঁ আৰু ছেটিছফেক্টৰী হয়, ভালে কৰি চলি আছে আৰু তেওঁলোকে মোক কথা দিছে যে এই বছৰৰ অক্টোবৰ মাহৰ ভিতৰত গোটেই কামখিনি সম্পূৰ্ণ কৰিব। লোক নিৰ্মাণ বিভাগৰ ইঞ্জিনিয়াৰবিলাকে কনফিডেন্স দেখুৱাইছে যে এই বছৰৰ অক্টোবৰৰ ভিতৰত তেওঁলোকে কাম কমপ্লিট কৰিব পাৰিব। ইয়াতে 50 কোটি টকা ব্যয় সাপেক্ষে বিল্ডিঙৰ কামটো চলি আছে। ইয়াতে প্ৰায় 200খন গাড়ীৰ পাৰ্কিঙো হ'ব পাৰিব আৰু এইখিনি আমাৰ নিজৰ মাটি যিহেতু ইমান দিনে আমি যিহেতু পাণবজাৰৰ পৰা অফিচটো তুলি আনিলোঁ, স্থায়ী ঠিকনা এটা নাছিল, এতিয়া স্থায়ী ঠিকনা এটাও হৈ যাব।